নমস্কাৰ বন্ধুসকল, কি খবৰ? অন্য এটা ভিডিঅ'লৈ মোৰ ইউটিউব চেনেল আৰজিটেক ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। মই অলপ দিন ভিডিঅ' দিয়া নাছিলোঁ, অলপ দিন মানে 1 বছৰ মানে হ'বলগীয়া হ'ল, কাৰণ মই ইউটিউব চেনেলটো লাগিবলৈ অকণ টাইম পোৱা নাছিলোঁ। গতিকে আপোনালোকক মই ক্ষমা বিচাৰিছোঁ ভিডিঅ' নিদিয়াৰ কাৰণে। এতিয়া আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যেতিয়া নতুনকৈ এটা ভিডিঅ' আৰম্ভ কৰিব বিচাৰিছোঁ, যে কিবা এটা শিকক বুলি মই নতুন এটা ভিডিঅ' লৈ আহিছোঁ। কাৰণ আজিৰ ভিডিঅ'ৰ মেইন টপিকটো হৈছে যে আপোনাৰ ওচৰত পইচা নাই, আপোনাৰো মন আছে যে এটা আইফোন কিনিবলৈ। তেতিয়াহ'লে আইফোন এটা কিনিবতো নতুনকৈ কিনিবলৈ গ'লেও বহুত দাম হৈ পৰে। কিন্তু তেতিয়া ভাবিব যেন ছেকেণ্ড হেণ্ড আইফোন এটা ক'ত পাম, ছেকেণ্ড হেণ্ড আইফোন এটা একদম নিউ কণ্ডিশ্যনত কেনেকৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব একদম অনলাইনত। আজি সেই বিষয়ে ক'ম। তেতিয়াহ'লে ভিডিঅ'টো সময় নষ্ট নকৰি দিলে ভিডিঅ'টো আৰম্ভ কৰোঁতে কি কয় বন্ধুসকল, প্ৰথমতে আপোনালোকক মই কৈ দিছোঁ যে এটা আইফোন কিনিবলৈ হ'লে আপোনালোকক নতুনকৈ দোকানত যাব, মোবাইল দোকানত গৈ আইফোন এটা কিনিবলৈ আপোনাৰ কমচে কম 30-40-50 হাজাৰ 1 লাখৰ ভিতৰত পৰি যাব। কিন্তু আপোনালোকে যদি বিচাৰিছে কম দামতে যেন মাত্ৰ 10,000 টকাৰ ভিতৰত যদি এটা আইফোন কিনিব পাৰোঁ, তেতিয়াহ'লে কি ভাল কথা হ'ব। একদম ভাল কণ্ডিশ্যনত যদি এটা 10,000 টকাত আইফোন এটা কিনিব পাৰোঁ, ইয়াতকেতো মজাৰ কথা নাই। তেতিয়াহ'লে বন্ধুসকল আজি এই ভিডিঅ'ত শিকিব পাৰিব যে আইফোন এটা আপোনালোকে কেনেকৈ অৰ্ডাৰ কৰিব, আকৌ ছেকেণ্ড হেণ্ড আইফোন আকৌ ফ্লিপকাৰ্টৰ পৰা। আপোনালোকক মই কোনো কিবা বেলেগ কৰি আপোনালোকক অৰ্ডাৰ কৰিব নকওঁ, মই অনলাইনত আপোনালোক নিজৰ প্ৰচেছখিনি আপোনালোকক দেখুৱাই যাম। তেতিয়া বন্ধুসকল এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ নে কি কয়। প্ৰথমতে আপোনালোকে কাম কৰিব লাগিব। যদি আপুনি ছেকেণ্ড হেণ্ড 10,000 ভিতৰত যদি এটা আইফোন কিনিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে কি কৰিব, আপোনালোকৰ নিজৰ ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব। ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত মাৰি দিব টু গুড ফ্লিপকাৰ্ট বুলি। মই ইয়াত অসমীয়া টাইপিং হৈ আছে, ইংলিছ কৰি দিছোঁ। টু গুড ফ্লিপকাৰ্ট আপোনালোকে ৰিপাব্লিছ যিটো মোবাইল পাই যাব। টু গুড আপোনালোকে যিটো দেখিবলৈ পাইছে, আপোনালোকৰ ফ্লিপকাৰ্টৰ ৰিপাব্লিছ জ'ন প্ৰিমিয়াম বুলি এটা ৱেবছাইট আছে, ৰিপাব্লিছ পেকেটছ বুলি এটা ৱেবছাইট আছে, www.flipkart.com। সেই ৱেবছাইটটো ক্লিক কৰি দিব, লগে লগে আপোনালোকৰ ফ্লিপকাৰ্ট এপটো অ'পেন হৈ যাব। ফ্লিপকাৰ্টটো অ'পেন হোৱাৰ পিছত আপোনালোকে ইয়াত অলৰেডি আপোনালোকে আইফোনবিলাক দেখুৱাই দিব। দেখিবলৈ পাইছে মষ্ট গ্ৰেট ডিলছ অন ৰিপাব্লিছ আইফোন 7,999 টকা। তেতিয়াহ'লে আপোনালোকে কি কৰিব, এই আইফোনৰ যিটো অফাৰ চলি আছে, সেই অফাৰটোত আপোনালোকে ক্লিক কৰি দিব। কোৱালিটি ৰিপাব্লিছ মোবাইল দেখিবলৈ পাইছে, সেই অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। দেখিবলৈ পাইছে ৰিপাব্লিছ আইফোন 6s গ'ল্ড 64 GB ভেৰিয়েণ্ট। আপোনালোকে দেখিবলৈ পাইছে, মই আপোনালোকক প্ৰথমতে লিষ্টবিলাক দেখুৱাই থৈছোঁ, দাম কিমান। আপোনালোকক মই গেৰাণ্টি দি কৈছিলোঁ যে প্ৰথম ভিডিঅ'ৰ আৰম্ভণিতে কৈছিলোঁ 10,000 ভিতৰত যে আপোনালোকে এটা ভাল কোৱালিটি থকা আইফোন দিব পাৰিম বুলি মই গেৰাণ্টি দি ক'ব পাৰিম। আৰু মোৰ এটা অৰ্ডাৰ কৰি থৈছোঁ, এতিয়া আপোনালোকে অহা নাই, ডেটটো পোৱাহি নাই অহা। তেতিয়াহ'লে আপোনালোকে যে অৰ্ডাৰ কৰি থওক নি, কি কয় বন্ধুসকল, যেতিয়া এটা নতুন আইফোন কিনিবলৈ যে আপোনালোকৰ বহুত টকা খৰচ হৈ যাব। লগতে এতিয়া আপোনালোকে মই এই ভিডিঅ'টো চাই যদি আপোনালোকে এই আইফোনটো কিনে বহুত ভাল কণ্ডিশ্যনত আপোনালোকে আইফোনটো একদম পেকেজিঙৰ সৈতে পাব। তেতিয়াহ'লে মই আপোনালোকক প্ৰথমতে লিষ্টবিলাক দেখুৱাই দিছোঁ। প্ৰথম লিষ্টত আছে ৰিপাব্লিছ এপ'ল' আইফোন 6s গ'ল্ড 64 GB, এইটো হৈছে 13,999 টকা। আৰু ছেকেণ্ডটো হৈছে আপোনাৰ ৰিপাব্লিছ এপ'ল' আইফোন 6s গ'ল্ড 32 GB, এইটো 11,699 টকা। দেখিবলৈ পাইছে আপোনালোকে। ইয়াৰ ভিতৰত যদি আপোনালোকক এটা দেখুৱাবলৈ কাৰণে কেনেকৈ অৰ্ডাৰ কৰিব দেখুৱাবলৈ কাৰণে মই প্ৰথম আইফোনৰ ভিতৰত ইয়াত ক্লিক কৰি মই অৰ্ডাৰ কৰি দেখুৱাই দিছোঁ। মই অৰ্ডাৰ নকৰোঁ, আপোনালোকক ডাইৰেক্ট প্ৰচেছখিনি দেখুৱাইছোঁ কেনেকৈ অৰ্ডাৰ কৰিব পাৰিব। আপোনালোকে দেখিবলৈ পাইছে আইফোন 6s 64 GB 2 GB ৰেম। দেখিবলৈ পাইছে আইফোন, নিশ্চয় আপোনালোকে এবাৰ চেক কৰি চাই ল'ব, নহ'লে এবাৰ ইউটিউবত গৈ কপি কৰি আপোনালোকে চাই ল'ব। দেখিবলৈ পাইছে আইফোন 6s দেখিবলৈ পাইছে। আপোনালোকে যেতিয়া অৰ্ডাৰ কৰিব, আপোনালোকে এটা কাম কৰিব লাগিব, তলত যাব পাই যাব। দেখিবলৈ
ভেৰিফিকেশ্যনটো কোডটো আপোনালোকে ইয়াত মাৰি দিব। সেম প্ৰচেছ আপোনালোকে যদি কম দামত এটা আইফোন কিনিব বিচাৰে এই ভিডিঅ'টো চাই আপোনালোকে এটা আইফোন ল'ব পাৰিব। যদি মোৰ ভিডিঅ'টো চাই আইফোন আপোনালোকে কিনিলে তেতিয়াহ'লে মোৰ ভিডিঅ'টো আকৌ এবাৰ চাই কমেণ্টত